নমস্কাৰ বন্ধুসকল, আজি আমি আহিছোঁ এগ্ৰিকালচাৰলৈ। এগ্ৰিকালচাৰ আমাৰ বিশ্বনাথ এগ্ৰিকালচাৰলৈ। ইয়াত আহি এটা বেলেগ ধৰণৰ অনুভৱ হৈছে, কাৰণ আপোনালোকে পিছফালে দেখাই পাইছে যে লমালমে কিছুমান বস্তু লাগি আছে আৰু সেয়া পকিবলৈ লৈছে, আৰু এইবোৰ হৈছে মৌচুম্বী। এয়া হৈছে মৌচুম্বী। এনেকুৱাকৈ মৌচুম্বী লাগিছে যে এই মৌচুম্বীবোৰ ইয়াত বেচে, আপোনালোকে যদি আহে ইয়াত কিনিবলৈ পাব। আমি আহিছোঁ, কিন্তু আজি শনিবাৰ কাৰণে এইবোৰ আজি যিজনে দিয়ে তেওঁ নাই। কিন্তু আপোনালোকে চাওক, এনেকুৱাকৈ লাগিছে এই মৌচুম্বীবোৰ সঁচাকৈ। ইয়াত কমলাও লাগিছিল, নেমুও লাগিছে। আমি ক'ত কি লাগিছে সেইবোৰ চাম, কিন্তু প্ৰথমতে আপোনালোকক দেখুৱাই লওঁ এই মৌচুম্বীবোৰ কেনেকৈ লাগিছে। আপোনালোকক মৌচুম্বী খেতি দেখুৱালোঁ। এতিয়া আপোনালোকে চাওক এই শাকবোৰ, যিবোৰ শাক আচলতে কমলা বাগানৰ মাজে মাজেও, কমলাৰ মাজে মাজেও এনেকুৱাকৈ শাকবোৰ দিছে। আৰু এই শাকবোৰ এনেকুৱাকৈ হয় আৰু এটা জেগাতে যে দুটা খেতি কৰিব পাৰি, সেই ধাৰণাটো ইমান সুন্দৰ। আপোনালোকে আহক, এই খেতিখিনি কেনেকুৱা হৈছে সেইখিনি দেখুৱাওঁ। এয়া চাওক খেতি। এইবোৰ কমলাৰ গছ, আৰু কমলাবোৰ এতিয়া নাই, কিন্তু তলত কমলা পৰিয়ে আছে। এয়া কমলা, এয়া কমলা পৰি আছে, কিন্তু শুনিছোঁ যে কমলাবোৰ বৰ মিঠা নহয়, এইখিনি নষ্ট হৈ গৈছে। তথাপি বহুত কমলা পৰি আছে। কমলাবোৰ কিবা এটা সোৱাদ নাই ইয়াৰ, কিন্তু মৌচুম্বীখিনিৰ যথেষ্ট সোৱাদ। কমলাৰ দাম 40 টকাকৈ কেজি বেচিছিলে, মৌচুম্বী কিমান টকাকৈ বেচিছে নাজানো। এয়া নেমু, নেমু লাগিছে, আৰু এইবোৰ নেমু ফুল, এইবোৰ নেমু, আৰু এইবোৰ গোল নেমু। গোল নেমু কেইবা জাতৰো যেন লাগিছে, গোল নেমু। এয়া গোটেই নেমু আছে, এইবোৰ নেমু কাইট আছে, নেমুবোৰ সৰিছে ইয়াতে। এইবোৰ গোল নেমু, সোৱাদ আছেনে নাই মই নাজানো। বৰ ধুনীয়া নেমুটো, কিন্তু ধুনীয়া, নাজানো সোৱাদ আছেনে নাই। ইয়াত বহুত পৰি আছে নেমু। এয়া এটা নেমু, এয়া এইটো অকণমান নষ্ট হৈছে। মৌচুম্বী আৰু ৰবাব টেঙা, ইমান বেছি ৰবাব টেঙা ইয়াত পেলাই থৈ দিছে, এইবোৰ চাগে নষ্ট হোৱা। কিন্তু এইবোৰ বেচিব পৰা গ'লহেঁতেন, কিয় তেনেকুৱাকৈ পেলাইছে, পচি গৈছে। এয়া হৈছে ফল মূলৰ মৰিশালি, আৰু এইফালে নবোদয়, এইটো নবোদয়ৰ বাউণ্ডেৰী। এইটো আসাম লেমন, ইয়াক কোৱা হৈছে অসমীয়া নেমু। অসমীয়া নেমু এইটো চাই লওক, আপোনালোকে যদি দেখা নাই, এয়া আসাম লেমন, এয়া আসাম লেমন, এয়া আসাম লেমনৰ ফুল। এইটো আমেৰিকান, আমেৰিকান আমেৰিকান নেমুখিনি লগা নাই, আছে আছে আছে,
আমেরিকান নেমু, এইটো সৰু পোৱালি, এইটো এইটো পোৱালি নেমু, আৰু এইটো হৈছে ডাঙৰ, এইটো আমেরিকান নেমু। নাতাল সব একে নহয়, ভেরাইটিবিলাক সব বেলেগ বেলেগ। এইপিনে রাইজ আহিছে ফটো উঠিবৰ কাৰণে। এইটো হৈছে ভ্যালেন্সিয়া, দেখা দেখে কিন্তু অলপ সৰু ডাঙৰ এইবিলাক আছে। এইটো আকৌ পেড়াটো আকৌ মিঠাই পেড়া নহয়, এইটো চাগে খাবলৈ সোৱাদ হ'ব পেড়া, কিন্তু ইয়াৰ কমি গৈছে, আপোনালোকে দেখিলেও গম পাব পেড়া। এইটো প্ৰায় একেই। এইটো হৈছে একচুৱেল মৌচুম্বি, কিন্তু এইটো দেখাত মৌচুম্বি বুলি কৈছিলোঁ যদিও এইটো মৌচুম্বি নহয়, এইটো হৈছে কাটাৰ ভ্যালেন্সিয়া। নাগপুৰৰ মাল শেষ হৈ গ'ল, নাগপুৰৰ মাল শেষ। তাৰপিছত এইপিনে এইটো এইটো আছিলে নাগপুৰৰ, এয়া শেষ হৈ গ'ল। জাফা, জাফা নাই, জাফা বৰ নালাগিল, জাফাত ছাকচেছ নহ'ল। কোনোবাই মাস্ক এখন এৰি থৈ গৈছে, মাস্কখন চুব নোৱাৰি, ইয়াক আঁতৰাই দিওঁ মাস্কখন। এইটো ৱেষ্টিন, এইটো ৱেষ্টিন, ৱেষ্টিনো একেই প্ৰায় হৈ লাগি আছে দুই এটা। তাৰপিছত এইটো এটা মৌচুম্বি, মৌচুম্বি নাইকিয়া হৈ গৈছে বুলি কৈছে। এইটো ষ্টাৰ ৰুবি, ৰেড ব্ৰাছ, ৰেড ব্ৰাছ, সেইটো ৰেড ব্ৰাছ তলত পৰি আছে। এইটো মাৰ্চ ছিডলেছ, এইটো ছিডলেছ মানে ইয়াত চাগে গুটি চুটি নাই। এইটো এইটো বস্তু মাৰ্চ ছিডলেছ, ক্লেমেণ্টলেন, পেটলাৰ চেলেচন। কোৱা মতে এই ঠাইখিনি এশ বছৰৰ কাৰণে লীজত লৈছে নাগপুৰৰ এটা পাৰ্টীয়ে, আৰু তেওঁলোকে এই কামখিনি কৰি আছে বুলি কৈছে। নাজানো কিমান মাটি তেওঁলোকে লৈছে, আৰু এওঁলোকে চতিয়াত লৈছে, লখিমপুৰতো লৈছে নাগপুৰৰ পাৰ্টীটোৱে। আমাৰ ইয়াত এই খেতিটো হৈছে, এইটো কিন্তু এগ্ৰিকালচাৰে কৰা নাই, আৰু এওঁলোকে ইয়াতে বেচা কিনাখিনি এওঁলোকে ইয়াতে কৰি আছে ব্যৱসায়িক হিচাপে। যথেষ্ট বস্তু পেলায়ো দিয়া হৈছে, সম্ভৱতঃ অহা বছৰলৈ ইয়াক আৰু ধুনীয়াকৈ বিক্ৰী কৰিব পৰা যাব। তথাপি এটা নতুন ট্ৰেণ্ড এটা আৰম্ভ হৈছে। এইখন হৈছে বি এন কলেজ অফ এগ্ৰিকালচাৰ, ডিপাৰ্টমেণ্ট অফ হৰ্টিকালচাৰ। এই ফুলটো মই কিনিম, এতিয়া লগাম এইটো। ইয়াত এইটো ফুলৰ মানে পেটেণ্টটো বিক্ৰী কৰা হয়, আপোনালোকে আহিলে কিনিব পাৰিব। এতিয়া অৱশ্যে নাই, কেইদিনমান পিছত আহিব লাগিব। আকৌ আমি পুনি বুলি কওঁ, ইয়াতনো কি কয় নাজানো এগ্ৰিকালচাৰেল ভাষাত। আৰু এইটো কিবা এটা ৰাবাৰৰ দৰে, বৰ বেলেগ কাইদাৰ এইটো, এইটো ৰাবাৰ নহয়, টেংকি, টেংকি, বৃহৎ টেংকিটো কাটি ইয়াত কৰা হৈছে। এয়া বিলাহী, সৰু সৰু বিলাহী, এয়া শাৰী শাৰীকৈ ফুল, ফুলবোৰ দেখিছে, শাৰী শাৰী ফুল, শাৰী শাৰী। ইয়াত আমি গোটেইখিনি চালোঁ, চাৰিওপিনে খুব সুন্দৰ ব্যৱস্থাপনা এটা, আৰু ইয়াত আহি খুব ভাল লাগিল। মাজে মাজে আহি থাকোঁ আমি, মানুহ আহিলেও, কিন্তু ইয়াত নতুন ব্যৱস্থা কিছুমান হৈছে, বিশেষকৈ নাগপুৰৰ পৰা যিখিনি কমলা আৰু নেমু টেঙা জাতীয় বস্তু আনিছে সেইখিনি বৰ সুন্দৰ হৈছে। এয়া হৈছে ভেট, এইবোৰ চাব লগা আচলতে। আৰু আমি আহিছিলোঁ আজি অসমীয়া ডিপাৰ্টমেণ্ট, বাইদেউ আহিছে পিছফালে, বাইদেউ আছে, মানস আছে, বলিন আছে, আৰু আজি আমি যদিও কলেজলৈ আহিছিলোঁ, এনজয় কৰিলোঁ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।